Hi everyone, welcome back to my channel. Aji apnalok loi jabo ulaisu enekua ta milo loi jo disposable pad bur bonua jay. Aru apnaloke hoyto jane je ei pad buror jikunu eta functional ceremony birthday party hok sokolute kiman proyojonio. Apnaloke gute process tu dekhuam logote apnaloke keneke independent hobo paribo ei kotha khau ami gom pam. Aji blog tu apnaloke self-employed independent hua idea tu pai jabo aru logote apnaloke jodi video tu sai bhal lage tene hole mur channel tu subscribe koribo na pahoribo moi Komal Sharma hoy moi jan khudro byabohai moi 2015 sanor february maho paper plate product par kam tu arambho korisilu gotike moi etia bortoman bhale choli ase mesin raw material mau Delhi pani kantor am bagus sih lo, lagi udah, kan? Terus itu, teman-teman mau lo kan, saya jalan employee kantor ya sih, tiap orang ke hal ke solia sih, tiap orang ke dinner tini khawpa pasco toka betul income kantor ya sih, kan? Karena mau, terus kita income hoy mau proyek selalu boleh kubidah mau naik, hal ke bego kayak itu solia sih bro. গতিকে বজাৰখন মই ভালকে পাইছো হয় বৰ্তমান ভালে হৈ আছে ব্যৱসায় বাকি আপুনি যিখিনি মেচিনস দেখা পালো মই সেই মেচিনস খিনি কোৰ পৰা আনিছে কিমান মেচিন খিনি এখনে ইনভেষ্ট কৰিব লাগা আছে কোন যদি কব পাৰে ঠিক আছে বৰ মেচিন খিনি মই দিল্লী পৰা আনিছিলো হয় এটা এটা মেচিনৰ দাম 50000 টকাকে কিনিছিলো 2019 চনতে হয় তাৰছত এতে মই আৰু দুটা মেচিন আনিছো বৰ্তমান সেটআপ কৰিবৰ কাৰণে জুজা চলাই আছো হয় গতিকে ৰমেতলটো দেলহি পৰা আহে বজাৰখন মই ইয়াতে মৰিগাঁও নগাঁও সোনাপুৰ ঘেটি এনেকে ওচৰে পাজৰে ব্যৱসায়টো চলাই আছো বৰ্তমান লোকেল বজাৰখন আছে বাকী এই যে কোয়ালিটির উপর কিবা কথা আছে নেকি র মেটেরিয়ালসর এতিয়া মই দুটামান কালার মানে পাটবু দেখিছো ইয়েলো কালার ওয়াই আছে গ্রিন কালার এটো মানে কথা ডিফারেন্স টু কোড ডিফারেন্স টু থাকে এটো জিএসএম ওয়াইজত প্লেট টু পেপার টু হয় পেপার টু তাতে পাতলা মোটা টু এনেক রেড হয় কালারিং টু হয় সাইজ মতে হয় কাস্টমার মই সাইজ কই পেপার টু আনো যেটো বাজারত চাহিদা পোৱা যায় সেইটো হিচাপত মই আনি চলাই আছোঁ বিভিন্ন কোৱালিটিৰ পেপাৰ থাকে আৰু ডিমাণ্ড কোনটোৰ বেছি ডিমাণ্ড বৰ্তমান গোটেইকেইটাই ডিমাণ্ড আছে বুলি ক'ব পাৰি মই যিখিনি বস্তু ডিমাণ্ড আছে সেইখিনি বস্তুৱে আনি ইয়াতে চলাই আছোঁ বৰ্তমান যিটো কাষ্টমাৰে বিচাৰি আছে চলাই আছোঁ আৰু ৰেগুলাৰ ৰ মেটেৰিয়েলছ আনে বা ৰেগুলাৰ প্ৰচেছিং হৈছে পাটবোৰৰ ডেইলি হৈ আছে ডেইলি প্ৰডাকচন তো ডেইলি হৈ আছে প্ৰডাকচন হয় সৰমিটেল তো মোটামুটিকে আহি যায় এবাউট ইট সৰমিটেল তো মাহত তিনিবাৰ চাৰিবাৰ অনা হয় তেনেকে আৰু দিল্লী পা যে মানে ৰ মেটেৰিয়েলছ বা মেচিনছ বুৰে আহিলে দিল্লী পা আহি ডাইৰেক্ট ঘৰত মানে বা এটো মিলতে ডাইৰেক্ট দি আহে নে আপোনাক আকৌ গুৱাহাটী পৰা আনিব যাব লাগে গুৱাহাটী পৰা আনিবলগীয়া হয় গুৱাহাটীলে ট্ৰেইনত আহে ট্ৰেন্সপৰ্টাৰ থৈ ট্ৰেইনত অহাৰ পিছত মই তেওঁলোকৰ হাতৰ পৰা ৰিচিভ কৰিবলগীয়া হয় তেনেকুৱা মানে আনিবলৈ আৰু দেখোঁ যে কেতিয়াবা গাড়ীত এইবিলাক ৰ মেটেৰিয়েলছবোৰ নমাই আছে নি আছে এইটো বিষয়ে অকণমান যদি কৈ দিয়ে ৰ মেটেৰিয়েলবিলাক মই গুৱাহাটীৰ পৰা আনি ইয়াতে আনলোড কৰোঁ হয় তাৰপিছত ইয়াতে পেপাৰ প্লেটটো পেকিং কৰি হয় মেচিনত হিট কৰি পেকিং কৰিব লাগে পেকিং কৰাৰ পিছত কাষ্টমাৰলৈ পঠিয়াবলগীয়া হয় হয় তেনেকৈ বেছিকৈ পঠিয়াবলগীয়া হ'লে গাড়ী আনি পঠাই দিওঁ তাৰ ওচৰে পাজৰে হ'লে মই সৰু সুৰা হেৰি পঠাব হয় তাৰপিছত মাৰ্কেটখন জাগীৰোডত কেনেকুৱা জাগীৰোডত ভালে আছে বৰ্তমান জাগীৰোড মৰিগাঁও নগাঁও এনেকৈ সোনাপুৰলৈকে মই মালটো চাপ্লাই কৰি আছোঁ আৰু বাকী এনেই দোকানৰ লগত কণ্টেক্ট আছে মেম মানে তেওঁলোকে নিয়ে দেখোঁ যে ইণ্ডিভিজুৱেলিও মানুহে আহি লৈ যায় চ' এইটো ডিফাৰেঞ্চটো কেনেকুৱা হ'লচেল ৱাইজ চেল হয় নে মানে মাৰ্কেট ৰেটত মই হ'লচেল
কৰোঁ কোনোবা কাষ্টমাৰ দোকানৰ কাষ্টমাৰ দোকানী আহি ধৰি লওক মোৰ ইয়াৰ পৰা নিজে লৈ যায় আৰু কাৰোবাক হয়তো আহিব নোৱাৰাৰ কাৰণে মই নিজে ডেলিভাৰী দিওঁ হয় তেনেকুৱা কৰা যায় ধৰি লওক আমাৰ নিচিনা মানুহে যদি কিবা পাৰ্টি আছে কিবা এটা ৰিচেপশ্যন আছে আপোনালোকৰ ইয়াৰ পৰা যদি নিব আহোঁ তেনেকুৱা আমাৰ ফেচিলিটিবোৰ কেনেকুৱা আপোনালোকে মানে কাষ্টমাৰ কেয়াৰ চাৰ্ভিচটো কেনেকৈ দিব পাৰে এতিয়া সেইটো টাইমত কাষ্টমাৰ চাৰ্ভিচটো মই তেনেকৈ মানে বস্তুটো হ'লচেলতে দিয়া যায় হয় কিন্তু কেতিয়াবা কাৰোবাৰ সুবিধাৰ কাৰণে দিয়া হয় আৰু মই খোলাকৈ বিক্ৰী কৰাটো নহয় বাৰু এতিয়া আমি যদি কিনিব লাগে আমি আগতীয়াকৈ ক'ব লাগিব নে আমি আহিলেই মানে পাম যে ষ্টকটো আছে আহিলে পাই যাব বাকী মেচিনছখিনি কেনেকৈ অপাৰেশ্যন মেচিনবিলাকতো এতিয়া ডেইলি চলি আছে তাৰপিছত বেয়া হোৱাও চান্সেছ থাকে বেয়া হ'লে কেনেকৈ মেইনটেইন কৰে মানে বৰ্তমান এইটো মেনুৱেল মেচিনটো বেয়া হোৱা মেচিনেৰী তেনেকুৱা প্ৰব্লেম নাই তাতে এটা হিটাৰ কইল দুটা লগোৱা থাকে বেয়া হ'বলৈ হ'লে হিটাৰ কইল দুটা ৰিজেক্ট হ'ব সেইটো চেঞ্জ কৰি দিলে মেচিনটো আকৌ চলাব পৰা সুবিধা হয় মেনুৱেল মেচিনটোৰ বেছি প্ৰব্লেম নাই অট'মেটিক মেচিন থাকে তাৰপিছত হাইড্ৰলিক মেচিন থাকে সেইবিলাক কিছুমান অসুবিধা থাকে মেচিনাৰী কাম থাকে কিছুমান এই মেনুৱেল মেচিনকেইটাত বিশেষ একো নাথাকে আপোনাৰতো বহু বছৰে হৈছে ধৰি লওক ছবছৰ আপোনাৰ এই গোটেই কেইবছৰ মানে অভিজ্ঞতাটো কেনেকুৱা এই কামটোৰ লগত জড়িত হৈ থাকে অভিজ্ঞতা ভালে আছে ভাল লাগিছে কৰি মই কেতিয়াও মানে পিছ হুকিবলগীয়া হোৱা নাই মই কেতিয়াবা মই কাষ্টমাৰক যোগান ধৰিব নোৱাৰাহে হৈছোঁ বাৰু তেনেকৈ কৰি ভাল লাগিছে মোৰ লগত কৰ্মচাৰীখিনিও আজি আৰম্ভণিৰ পৰা একেলগে কৰি আছে তেওঁলোকে একো অসুবিধা পোৱা নাই কেনেকুৱা মানে মেইনটেনেঞ্চত কিমান খৰচ আছে ধৰি লওক এতিয়া ডেইলি মেইনটেইন কৰিব লগা হৈছে মেচিন যিবিলাক কিমান এটা খৰচবোৰ কেনেকুৱা হৈ যায় খৰচ মানে ধৰি লওক প্ৰডাকশ্যনৰ যিটো ৰ মেটেৰিয়েল কিনি আনি যিটো খৰচ কৰিবলগীয়া হয় সেইখিনি খৰচটো ধৰি লওক তাতে ইনক্লুড হৈ থাকে মানে তাতে পেকিঙত সোমাই থাকে সেইটো বিক্ৰী কৰিলে খৰচটো ওলাই যায় ডেইলি খৰচ হিচাপে তেনেকুৱা নাই মই মোটা গতিকে মালটো একেবাৰে লেহা হয় বেছিকৈ তাৰপিছত ইয়াতে পেকিং কৰি বিক্ৰী কৰিলে খৰচটো ওলাই ধৰি লওক বাকী আপুনি কেতিয়াবা নিজেও এই কামটো কৰি চাইছেনে কৰিছোঁ কৰিছোঁ মই কেতিয়াবা মোৰ এমপ্লয় নাহিলে মই কেতিয়াবা নিজেও কৰিবলগীয়া হয় মানে প্ৰডাকশ্যনটো বঢ়াবৰ কাৰণে মই নিজেও কৰিছোঁ প্ৰথমতে মই তেওঁলোকক শিকাইছিলোঁ মই দিল্লীত গৈ শিকি আহিছিলোঁ কেনেকৈ কি কৰে মেচিনটো কেনেকৈ চলাই কেনেকৈ শিকিলে গৈ দিল্লীত গৈ কিমান দিন লাগিছিল মানে মই দুদিন আছিলোঁ দুদিন শিকিছিলোঁ মই বেছি টান কাম নহয় এইটো সহজ কাম হয় কোনোবাই কৰিম বুলি ভাবিলে কৰিব পাৰিব হয় মই মেচিন আৰু ৰ মেটেৰিয়েল যোগান ধৰিব পাৰিম তেনেকৈ মই দি আছোঁ মেচিন আৰু ৰ মেটেৰিয়েল মোৰ পৰা বহুতে নি তেনেকৈ চলাই আছে হয় তেওঁলোকো ভালেই হৈ আছে তেওঁলোকে কাম ৰানিং কৰি আছে মোৰ পৰা মাল লৈ গৈ আছে চলাব পাৰিব আপুনি ধুনীয়া এটা এক্সাম্পল ছেট কৰি দিছে আমাৰ ছ'চাইটিত আৰু ইয়াৰ পৰা এটা ডেফিনেটলি এটা ভাল ছ'চিয়েল মেছেজে যাব এতিয়া আপোনাকো মানুহে অনুকৰণ কৰি তেওঁলোকে যদি ইণ্টাৰেষ্টেড হয় এই ফিল্ডত তেনেহ'লে আহি পেলাই নিজৰ কামখিনিও আগবঢ়াই নিব পাৰিব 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 মই হেল্প কৰিছোঁ বিভিন্নকে কৰিছোঁ আৰু কোনোবা আহিলে মই কৰি দিম হয় তেনেকৈ চবেই কৰি চলিব পাৰিব অসুবিধা একো নহয় ভাল এটা ইনকম হয় মই ইনকম পাই আছোঁ আৰু কোনোবাই কৰিম বুলি ভাবিলে কৰিব পাৰিব মই হেল্প কৰি দিম ঠিকে আছে আপোনাৰ সকলো মানে বিষয়ে এইটো কামটোৰ বিষয়ে সকলো ডেছক্ৰিপশ্যন বক্সত মই দি দিম আৰু অডিয়েঞ্চ যিসকলে ইণ্টাৰেষ্টেড আপোনাক ডেফিনেটলি ডাইৰেক্টলি কণ্টেক্ট কৰিব ইয়াৰ পিছত আমি আহিছোঁ যে আপোনাৰ ফেমিলি ছাপৰ্টটো কেনেকুৱা এই ক্ষেত্ৰত ফেমিলি ছাপৰ্টটো মোৰ ভাল আছে ফেমিলিয়ে ভালকৈ ছাপৰ্ট কৰে হয় কাৰণ মোৰ ইনকম বুলি সেইটোৱে আমাৰ ফেমিলি হয় গতিকে তেওঁ ভাল হেল্প কৰে ভাল লাগিছে আৰু কৰি অসুবিধা মই একো পোৱা নাই ঘৰৰ পৰা মোৰ ভাল ছাপৰ্ট আছে বাকী এই কামটো আৰম্ভ কৰা আইডিয়াটো আপোনাৰ মাইণ্ডলৈ কেনেকৈ আহিলে মাইণ্ডলৈ আহিছিলে মোৰ এটা সময়ত ধৰি লওক এটা সংস্থাপন বিচাৰি বা কাম এটা কিবা এটা বিজনেছ এটা আৰম্ভ কৰিবলৈ মই অলপ আৱদ্ধ খাই আছিলোঁ তাৰপিছত এই দোকানে দোকানে এইবিলাক বস্তু দেখা পালোঁ পোৱাতে ক'ৰ পৰা কেনেকৈ হয় কি কথা মই জানিবলৈ অলপ ইচ্ছু হৈছিলোঁ হয় মই দেখাত বৰ্তমান আমাৰ অঞ্চলত এনেকুৱা বস্তু এটা নাছিলে গতিকে মোৰ বন্ধু এজনৰ লগত যোগাযোগ কৰি
তেওঁ দিল্লীত গৈছিলে, গৈ চাইজটি আহি হয় মোক কথাবিলাক ক'লে, মই বুলি মোক লৈ গৈছিলে এবাৰ, হয় নি দেখাই দিলে। এতিয়া মই দিল্লীৰ বস্তুবিলাক দেখিবলৈ অলপ ইণ্টাৰেষ্ট হৈছিলোঁ, হয় লগে লগে মই অৰ্ডাৰ কৰিছিলোঁ, বস্তু কৰি আহিলোঁ। তাৰপিছতে বস্তু আহিলে মই কামটো আৰম্ভ কৰিলোঁ, কৰি আৰম্ভ কৰিব দিনাৰ পৰা মোৰ ভাল লাগিছে, মই কোনো জব হৈ যোৱা নাই, চলি আছোঁ তেনেকৈ। ঠিকে আছে, আৰু একচুৱেলি যিটো ষ্টেটাছ দেখিছোঁ প্ৰেজেণ্ট ষ্টেটাছটোৰ পৰা এটাই অনুমান লগাব পাৰোঁ যে এইটো ছাকচেছফুলি ৰান হৈ আছে, ষ্টেবিলিটি এটা আছে যে ৰান হৈ আছে। আৰু আপুনি 10 বছৰৰ পিছত আপোনাক ক'ত দেখে, মানে কোনটো পজিশ্যনত আপুনি নিজকে দেখে এই কামটোৰ লগত জড়িত হৈ হৈ? মই আগুৱাই যাবলৈ চেষ্টা কৰি আছোঁ, মোৰ এই পেপাৰ প্লেটৰ লগতে যিবিলাক গিলাচ লাগে, কাপ লাগে, পেপাৰৰ কাপ লাগে, এইবিলাক বস্তু মই এটা চেষ্টা কৰি আছোঁ, যোগাৰ কৰি এইবিলাক কাম আৰম্ভ কৰিম বুলি মই ভাবি আছোঁ, চেষ্টা চলাই আছোঁ। সেইটো এবছৰৰ ভিতৰত মই কিবা এটা আগবাঢ়ি যাম। এইটো সেইখিনি যদি আকৌ কাম আৰম্ভ কৰে ইয়াতে আৰম্ভ হ'বনে বেলেগ ঠাইত? আপুনি ইয়াতে কৰিম, ইয়াতে কৰি মই চলাই আছোঁ। এই এৰিয়াটোত আপুনি কি কি ফেচিলিটি পাইছে মানে আপোনাৰ এই কামটো? ফেচিলিটি বুলি ক'লে কি, এইটো মোৰ ব্যক্তিগতভাৱে মই কৰা কাম, মই কাৰো অসুবিধা পোৱা নাই, কোনেও মোক অসুবিধা দিয়া নাই কামটোত, মই যেনেকৈ কৰিব বিচাৰিছোঁ তেনেকৈ মই পাই আছোঁ, কোনেও মোক একো অসুবিধা দিয়া নাই বাৰু। হয়, আৰু যিটো মানে ঘৰৰ নিচিনাকৈ লৈছে ন এই এৰিয়াটো, এই এৰিয়াটোত গোটেই কামখিনি মানে হৈ যায়? হৈ গৈছে, ইয়াতকৈ আপুনি অকণমান মানে এক্সটেনশ্যন কৰাব বিচাৰি আছোঁ, মই বিচাৰি আছোঁ কৰাব কাৰণে, কেতিয়াবা অসুবিধা হয় মাল বেছিকৈ আহিবলৈ, কৰাব বিচাৰি আছোঁ মই। বাকী ইয়াত যে মই গোটেইকেইটা ৰুমতে এটা দেখিছোঁ যে চব ষ্ট'ৰ হৈ হৈ আছে, অকণমান যদি আপুনি এই কথাখিনি এক্সপ্লেইন কৰি দিয়ে দেখুৱাই পেলাই যে কি বস্তু ষ্ট'ৰ হৈ আছে, কেনেকুৱা কি অকণমান ডিস্ক্ৰিপশ্যন দি দিলে হয়। এতিয়া বৰ্তমান চেট আপ কৰিবৰ কাৰণে যুঁজাৰ চলাই আছোঁ, হয় দুটা মেনুৱেল মেচিন হয় হাতেৰে ঘূৰাব পৰা, হয় আৰু এইবিলাক এই মেচিনবোৰ এনেকৈ ৰেপ হৈ আহে মানে, হয় প্ৰটেকশ্যন মানে ট্ৰেইনতে আহিছে, হয় ট্ৰেইনতে আহিছে, হয়। বাকী এইবোৰ এইবিলাক নেপকিন হয়, কপি কাপ হয়, এতিয়া এইখিনি ইউজ হোৱা নাই মানে, ইউজ মানে এইটো মোৰ ষ্টক হয়, এইবিলাক মই চেল কৰি আছোঁ, মই ইয়াতে বনাইছো, এইটো মোৰ নিজা প্ৰডাক্ট নহয়, মই আনি পেলাই কাষ্টমাৰ সুবিধাৰ কাৰণে মই দি আছোঁ। বাতি আছে, কফি কাপ আছে, নেপকিন আছে, অকণ বাতিকেইটা ৰেটটো যদি কৈ দিয়ে মানে অডিয়েঞ্চে আইডিয়াটো পাব, হয় নেপকিন নেপকিন আছে, হয় হয়, বাতি হয় 100 পিচৰ বাতি হয়, হয় এইটো নেপকিন হয়, নেপকিন কিমান কেইখন আছে এই পেকেট? এটা 100 পিচ আছে, 100 পিচ, কিছুমান ধৰি লওক 70 পিচৰ পেকিং কৰে, হয় কিন্তু মোৰ 100 পিচ বুলি বিক্ৰী কৰে, কিন্তু মোৰ এইবিলাক 100 পিচৰ হয়, হয় পূৰা পকোৱা 100 পিচ থাকিব, আৰু ৰিটেইল প্ৰাইচটোতে দি দিয়ে? ৰিটেইল প্ৰাইচত দিয়া নহয়, এইটো হ'লচেল প্ৰাইচ থাকে, হয় এইটো মই 15 টকাকৈ বিক্ৰী কৰোঁ, হয় এইটো মই 30 টকাকৈ বিক্ৰী কৰোঁ, হয় বজাৰ বেছি আছে বাৰু, হয় হয় 35 টকা 40 টকা বিক্ৰী হয় বজাৰত, হয় মই হ'লচেল হিচাপত বিক্ৰী কৰোঁ, হয় এইবিলাক কফি কাপ হয়, কফি কাপ 100 ml, হয় এইটো মই 50 পিচৰটো 18 টকাত দিওঁ, হয় বজাৰ ৰেট বেছি আছে বাৰু, বেছি আছে হয়। মই পেপাৰ প্লেটটো প্ৰডাকশ্যন নিজৰ, এইবিলাক মই আনি যোগাৰ ৰাখিছোঁ কাষ্টমাৰ সুবিধাৰ কাৰণে, হয় চব সকলো বস্তু পাব মোৰ তাতে, হয় বাকী এইবোৰ কি আছে? এইবিলাক প্লেট পেকিং কৰা, পেকিং কৰা পিপি হয়, হয় এইটো পিপিত প্লেটটো পেকিং হয়, হয় তেনেকুৱা পেকিং কৰিবলগীয়া হয়। এইবোৰ ক'ৰ পৰা অনা হৈছে? এইবাৰ দিল্লীৰ পৰা আহিছে একেলগে, এই গোটেইবিলাকো মানে গ্লাছ বাতি এইটো লোকেল মার্কেট, এইবিলাক লোকেল বস্তু হয়, হয় লোকেল সাপ্লাই গুৱাহাটী পৰা আহিছে বাৰু, হয় মানে ষ্টোৰ কৰি অলৰেডি ৰাখিছে আৰু, হয় সেইটো এবাৰ সেল কৰা হৈছে। আৰু বোলে ৰ মেটেৰিয়েল হয়, হয় বোলেটো দিল্লী পৰা আহিছে, হয় তাতে ষ্টক হয়, তাৰপৰা যায় মেচিনত দিয়ে পেকিং কৰা হয়। মেইন কামটো হৈছে মোৰ এইটো চাৰ্কুলটো আহে দিল্লীৰ পৰা, হয় এইটো মই ইয়াতে মেচিনত কাম কৰি আছে, হয় এইটো
মানে কিমান আওয়ার্স মানে দিব লাগে কিমান সময় দিব লাগে ডেইলি এ কামটো বর্তমান 8 ঘন্টা সময় কাম কৰা হয় 8 ঘন্টা জিতিনে পেজে হয় এ কাম ডেইলি রেগুলার কাম চলি আছে বৰ হয় কাম বন্ধ নাথাকে হয় বাহি গৈ আছে বৰ হ'ব লাগে হোৱা নাই হয় হয় মই কেতিয়াবা বাইদেউহঁতে কামলৈ আহিলে মই অকণ খং কৰোঁ বাইদেউহঁতে বেয়া পাইছে গৈ ৰেষ্ট দিব লাগে বাৰু হয় বেগ বাজিছে তোমাৰ 100 পেকেটিং হয় 120 হয় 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 নম্বৰ সাইজ হয় হয় তো ফলে তো 9 নম্বৰ সাইজ হয় মানে 14 12 তো মই কেতিয়াবা ওয়েট কৰিব লাগি হয় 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 ইয়াত বহুত কিমান খিনি লাগে ওয়েট হয় এই মেশিনটো এটো 100 কেজি লাগে হয় 100 কেজি কি আছে বাকি এখিনি মানে সব যায় তেতিয়া গ্যাস এটা মানে উলাই আহে হে গ্যাসটো পুরা কিবা এফেক্ট পাইছে নে এফেক্ট বুলি একো নাই তো অ্যাডজাস্ট হয়ে যায় পলিউশন ফ্রি হয় তো হয় কোনো পলিউশন না থাকে পেপার হয় তো হয় হয় পেপার তো পলিউশন না থাকে বলতে ঠিক আছে বাকি এই রেজিস্টার নিছনা কিছুমান বহি দেখিছো টেবুলখনৰ ওপৰত কিছুমান ৰেজিষ্টাৰ বুক দেখিছোঁ ইয়াৰ মানে কি ইম্পৰ্টেন্স আছে যে সদায় আপোনালোকে ৰেজিষ্টাৰ মেইনটেইন কৰে নে খাতাবোৰ মেইনটেইন কৰে নে অকণমান যদি কৈ দিয়ে ষ্টকটো ৰাখিবলগীয়া হয় হয় মাল অহাটো এণ্টি কৰি ৰাখো হয় বা কাৰোবাক পেমেণ্ট দিবলগীয়া আছে ল'বলগীয়া আছে চেলটো এণ্টি কৰিব লাগে হয় তেতিয়া এনেকৈ এণ্টি কৰি ৰাখো হিচাপটো তেতিয়া ওলাই যায় বছৰলৈ কি ক'ত পোৱা যায় যে হয় আৰু যিখিনি মানে মালৰ চেলিং হয় একচুৱেলি আউটকামটো বা ইন কিছুমান ৰ মেটেৰিয়েলছ আহিছে এইবোৰৰ পে'মেণ্টবোৰ কেনেকুৱা অনলাইন পে'মেণ্ট নে কেচ আৰু যেতিয়া আপোনালোকে বেচে ফিনিছ প্ৰডাক্টছটো তেতিয়া তেতিয়া কেচ বিক্ৰী কৰা হয় কোনোবাই চেক দিয়ে হয় কোনোবাই কেচ দিয়ে আপোনাৰ অভিজ্ঞতাৰ বিষয়ে অকণ কওকচোন আপুনি কিমান দিনৰ পৰা জড়িত হৈছে আপোনাৰ কাম কৰি কেনেকুৱা লাগিছে কাম কৰি এনেই ভালে লাগিছে হয় চাৰি বছৰমান হ'ল হয় হয় এতিয়া কেইখন কেইখনকৈ দিছে এবাৰ এতিয়া পাঁচখনকৈ মাৰি আছোঁ হয় হাত বিখাই নে বিখাই অলপ অলপ বেছি নিবিখাই আৰু এনেকৈ খুৱাই থাকিব লাগে যে হয় আপোনাৰ ঘৰ মোৰ ঘৰ এই নখোলা বুঢ়িয়া থান বুঢ়িয়া থান হয় তাৰ পৰা আহিছে খোজকাঢ়া ডিষ্টেঞ্চতো আছে ঘৰটো খোজকাঢ়িও আহোঁ হয় কিমান সময় পৰা লাগি আছে কামটোত আজি আজি 10টামান বজাতে লাগিছিলোঁ হয় অঁ আৰু কাৰেণ্টটো নাথাকিলে প্ৰব্লেম এটা ন কাম চলি থাকোঁতে এটা প্ৰব্লেম হয় কি কাৰেণ্টটো যায় গৈ কাৰেণ্টটো গ'লে এই প্ৰব্লেমটো কেনেকৈ আপোনালোকে কোপ আপ কৰে কাৰেণ্টটো গ'লেও আধা ঘণ্টা সময়লৈকে হিটটো থাকে কাম চলি থাকিব পাৰে কাৰেণ্টটো বা আধা ঘণ্টা কেতিয়াবা কাটা নাযায় কামটো তেনেকৈ বাৰু বন্ধ নহয় চলি থাকে এইটো মেচিনৰ সুবিধা আছে এইটোৱে মেনুৱেল মেচিনটো কিন্তু অট'মেটিক বা যদি হাইড্ৰলিক মেচিন চলোৱা হয় সি কাৰেণ্ট থাকিলেহে চলিব নাথাকিলে নচলে এইটো মেচিন আধা ঘণ্টা চলি থাকিব হিটটো থাকে হিটটো প্ৰয়োজন হয় হিটটো থাকে আধা ঘণ্টা কাম চলি থাকিব ঠিকে আছে
দিল্লি পা আহে ও দিল্লি পা তানো যে তো ট্রান্সপোর্ট হয় কি আহে নু রো মেটেলস ভিতর কি আছে নু রো মেটেলস তো মানে কি আপনার কে মানে কি শেপ টু দিয়ে ও এত খালি মেশিন অফ শেপ টু দিয়া খালি লিপা হে মাগু হয় গুয়াহাটি গুডামোষ্ট হয় গুয়াহাটি কেবাটো পাটি আছে হয় তারপর আমার মাল তো দুটো গুডামো থাকিব হয় কন্টাক্ট করা কই কই লৈ আনি আৰু ও তাসত আপনা লোক একটু ডেইলি বনাই ডেইলি মার্কেটত দিয়ে হয় না নিজৰ জাগাৰ মানুহ বুলি কে হয় কম ৰেটত পোৱা যায় উছৰ বুলি লৈ যায় আৰু কম আহে কিছু মানুহ আৰু হয় বুজা বুজিৰ মাজত থাকে হয় এটা কাৰোবাৰ বিয়া হ'ল কাৰোবাৰ কিবা হ'ল হয় এটা অকেশ্যন হ'লে আৰু হয় মানে গাড়ী হিচাপত মাল যদি আউটত লৈ যাব পাৰো তেতিয়াহে আমাৰ বেনিফিটটো আহে ভাল হয় অ ফেক্টৰী হিচাপত এতিয়া মানালক এটো যে ধুনীয়া এটা উদ্যোগ এটা চলি আছে ইনডিপেন্ডেন্ট হ'ব পাৰি সেলফ ৰিলায়েন্ট হ'ব পাৰি সেই বস্তুটোহে মই দৰ্শকখিনিক দেখুৱাব বিচাৰিছোঁ সেইকাৰণে আৰু মানে প্ৰচেচিংটো জানিব ভাল লাগে যে কেনেকৈনো পাতটোৰ পৰা পিছতনো কি হয়গৈ সেইখিনি জাষ্ট খালি প্ৰচেচিংটো দেখুৱাব বিচাৰিছোঁ বাকী আংকু আমি খালি মেচিনটো মাৰিব লাগে পাতটো বনাব লাগে এইটোৱে আৰু হয় বাকীখিনি দাদাইহে জানে আন্টি আপুনি আপোনালোকে এইটোৰ লগত কেনেকৈ জড়িত হৈছিল মানে গম পাই ইয়াত এমপ্লয়মেণ্ট বিচাৰি আহিছিল নে কেনেকৈ আহিলে মানে গম পাই মানে দাদাই বিচাৰিছিলে আমাক হয় মানে এতিয়া ধৰক মিচিল এটা খালি আছে মানুহ লাগে মানুহ লাগে তেনেকৈ ভালেই হৈ আছে তেনেকৈ বিচাৰিছিলে আৰু হয় বিচৰাৰ পিছতহে আমি আহিছোঁ এনেই আমি নিজে বিচাৰি অহা নাই হয় হয় দাদাইহে মাতিছিলে আমাক অঁ সদায় কৰিব লাগে কামটো ছুটি টুটি পাইনে ছুটি বিচাৰিলে কেতিয়াবা দিয়ে আৰু দাদাই হয় এনেই পৰাপক্ষত ছুটিটো নহয় দেখিয়ে থাকে দেখিয়ে থাকে হয় ৰেগুলাৰ তাৰমানে মাজ ইমাৰ্জেঞ্চি লাগিলে ছুটি হ'ব নোৱাৰোঁ আৰু হয় হয় ছুটি ল'ব নোৱাৰোঁ মানে চব প্ৰডাকশ্যনৰ ওপৰতে বেছ কৰেতো হয় এতিয়া ধৰক কেতিয়াবা আমাৰ ঘৰত কিবা অসুবিধা আছে কিবা আছে তেতিয়া দিয়ে আৰু প্লেন ডিছটো হয় আৰু এই মেচিনবোৰ ক'ৰ পৰা অনা হৈছে আণ্টি এইটো অৰ্ডাৰ দিব লাগে হয় আপোনালোকৰ তাত দুটাই আছে তাৰমানে তিনিটা আছে তিনিটা অঁ তিনিটা বাকী এজনে এটাতে কৰিব পাৰে নে বহুত কেইজন লাগে এজনে এটাতে সৰু লগা হ'লে সৰু মেচিন লগাই দিয়ে হয় ডাঙৰটো ডাঙৰটোৱে থাকে অঁ আৰু আংকল এই পাতবোৰ যেতিয়া আপোনালোকে এতিয়া যে কোনোবাই যে কিনিব আহে তেতিয়া কেনেকৈ বেচে ডাঙৰবোৰ এইবোৰৰ দামবোৰ কিমান হৈ যায় নোৱাৰ থিকনেছৰ লগতো কথা আছে এতিয়া ধৰি লওক মই মানে এনেই কিনিব আহিছোঁ ইণ্ডিভিজুৱেলি তেতিয়া মোৰ এইবোৰৰ ৰেট কিমান মানকে হ'ব পাৰে আৰু যিবিলাক যে দোকানীবিলাকে নিয়ে সেইটো আংকল মেচিনকেইটাৰ বিষয়ে অকণ কৈ দিয়ক না মেচিনকেইটাৰ বিষয়ে হুইলটো আহিব এক্সট্ৰা বডিটো আহিব এক্সট্ৰা তাৰপিছত
itu mesin eta hole hoy aru jikunu size hole hoy na dry sense ko thagi mesin budi eta e tumar dry sense ko thagi e bilak ton raw materials tu oh raw materials etu ki he di bonai exact jane na na jano ama ye production no hoy niki jan no hoy mane okom jiman ki khon enuka mil enuka ase hete sob bahio pe anibo lage e bilak pat sat bu bahio pe anibo le আপোনাক গুটে কিটা রুম সুন স্টোর রুম টাইপে হইছে ন সবটা থৈ যাব লাগে সবটা লাগে কলকাতা দেহি হয় তারপর আছে আপোনালকে যে পাট বু মানে বনুয়া তো স্টার্ট কই দিয়ে এদিনত কিমান মান উলাই পাট লয় এটু পাট না হয় এটু এটু দা মানে হয় এটা প্যাকেট বানাবলে চিনি দা নাই বলে কিছু মান ছাই দা নাই বলে হয় এতি মানে ধরা দুটো 20 টা থেকে হয় কিলা তার হয় হয় 20 কিলা থেকে হয় এটা হয় কম উলাই মাল তো এটু সাইডটু হয় Anti apunya ghor kor? Mur? Hoi? Mur ya, hospital besar. Ya mana diute enokwa humai jay, press hoi jay, enokwa hoi jay ro. Ke khon man khai nu, sai pas khon man ke dise ne? Hat khon ke. Hat khon ke. Hatta kata dua kali. Hoi. Tapi soalnya lagi kita bisa hoi. Hoi. গুন্ধাই থাকে ন বহুত উই থব সাগ মেশিন টু আছে আচ্ছা আপোনাৰ কাম মানে এটুই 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 কইব লাগে আতি এন কাম মানে পাটখন হুমাব লাগে উলিয়াব লাগে আৰু এটু ঘুৰাব লাগে হয় মানে এই বুটন কিমান লাগি থাকে ন পাটকেখন কিবা কি পাতিলেও ইয়াৰ আৰত মানে যেটো কষ্ট হেতু আজি দেখিছো আৰু Kalau nonis sebanyak apa lagi? Hoi. Ketika apa nih bore hoi nih apa lagi? Hoi lah, hoi. Ketika kiki kore? Ketika kiki kore. Hoi, mau ibu lagi mana? Oh, kota. Kota lo man pati bapak iya, no kali. Kota mana pati lo mini? Hoi. Aami, aami nemalike. Itu yatte ahi potong kulise ne belajar asli. Oh, ini apa nak kiman bosan man hole itu logo joy itu hebat. Bosan man hole. Bapre, expert nanti. Ini hanya bicara hise, aku itu banyak bicara hise. Hoi. Jadi melihat kamu ini kan? Hoi. Kalau
বাকি ইটো নেতা ইনকাম সোর্সও জেনারেট হৈ আছে এমপ্লয়মেন্ট এটাও দি আছে এ ভালে কৰি আছে আৰু তা মানে কি ইয়াতে কোনো হেই নাই না ঘৰৰ ভিতৰত হয় ঘৰৰ মানে তা বাইৰ মানে না হেই নাই নাই কাৰণে ভাড়া ৰৈ তা বেলেগৰ কামিলা জানাই শুনালি গাত হয় হয় তো মানে ভাল নহয় হয় কাৰণে মানে এইটো কামে যিটো কাম কৰি আছে মানে ঠিকই আছে ya teh kalau berbicara sama yang gitu, hoi, kuno aja manuhunan ya, teh kuno bahagia loh, akhirnya dalal itu saya hoi, ভাল লাগিছে আপোনাক খুব স্পিডৰ কৰিব পৰা হৈ গ'ল ন ৰিষ্টাৰ্টিংৰ এনেকুৱা আছিল নে নে মানে স্পিডটো বাঢ়িছে নে কৰোতে কৰোতে নে কি মোৰ আগৰ পৰা ষ্টাৰ্ট আছে আগৰ পৰা মানে হয় আছে বাকি মেচিনবোৰ বেয়া হয় নেকি বাৰু কেতিয়াবা হয় বেয়া কোনে ঠিক কৰে হি মানুহ আছে কি অ এবোৰ মেচিনটো মই সব দিল্লী পৰা আনিছে বুলি কৈছে ইয়াতে ঠিক কৰে আৰু ন আৰু কারেন্টটো লাগিবই কারেন্টটো লাগিবই কারেন্ট গলে কি কৰে গলে কৰি যাব কারেন্ট লাগিবই কারেন্ট হলে কাম নাই আৰু খালি লাগে কাম নাই দিনটো তেটা ওয়েস্ট যায়গো মানে এটো প্ৰডাকশন নহয় আৰু থাকিলে নহয় হয় আন্তি ওয়েটৰ লগত কিবা কথা থাকে নেকি ওয়েটৰ লগত ওয়েটটো মানে কিছমান পাতল আছে ওয়েটটো হয় কিছমান দাগ আছে হয় এনে কোৱা ওয়েটটো অ কিছমান পাতল পাত আছে নহয় সেটো ওয়েটটো কম হয় কিছমান দাগটো ওয়েটটো থাকে হয় আপোনালকে ডেইলি কিমান ঘণ্টা মান ইয়াত দিব লাগে মানে কামটো আমি 10 ঘণ্টা মান হৈ যায় মেচিন কিটা ওয়েট যদি কৰিব যাও কিমান মান হ'ব পাৰে আন্টি বহুত আছে আপোনালোকে যে কারেন্টৰ লগত কাম কৰি থাকে কি প্ৰিকোশনছ লয় মানে কৰু প্লেট বুটন সেম হয় কৰু বুট তেনেকে তাতে ভয় দিয়ে নেকি তাতে নহয় ইয়া বেলে মিছিন আছে ইয়া কৰু বুট কৰু আছে ইয়া ও কৰু কিটা কানে কৰু আপোনালোকে ইউজ কৰা নাই তা মানে কৰু ও ইয়া দুটা আছে ন কৰু মাল এয়া অৰ্ডাৰ বু কেনে কোৱা মানে অকল দোকানে সাগ দিয়ে আৰু বাকি মানুহেও দিয়ে মানে মানুহেও দিয়ে হয় আন্টি এই যে গাড়ীবোৰত বস্তু আহে বস্তু যায় এইবোৰে আহে মানে মানে প্ৰচেছিং মালটো যায় আৰু অঁ আহে কি এইটো পাতটো আহে অ' পাতটো আহে পাতটো আহিব তাৰপিছত আকৌ যে পাতটো বনোৱাৰ পিছত সেইটো যাব সেনেকুৱা আৰু ৰ' মেটেৰিয়েলটো আহি যায় দিল্লীৰ পৰা হয় তেতিয়া গুৱাহাটীৰ পৰা আনিব লাগে দাদাহঁতে গুৱাহাটীৰ পৰা আকৌ কেতিয়াবা এনেকুৱাও হৈছেনে যে আজি এইখিনি শেষ হৈ গৈছে বনাবলগীয়া মানে ৰ' মেটেৰিয়েলছ নাই তেনেকুৱাও দিন আছিল নে কেতিয়াবা
Eblah bosku enaknya jatuh aja bonal aja pat kekon. Enaknya thaki aja, nih bohutin nih itu goye thake mana? Selling on. Goye thake. Goye thake. Itu হয় আৰু কালৰটো কিবা ডিফৰেন্স দেখিছ এটা হেউজিয়া এটা হালুদা কিয় হেটো মানে পাত লৈ এটা হয় হেউজিয়া হয় আপোনাক কেনেকুৱা লাগিছে অকমান জনাই দিওকচোন কি জানা মানে আজি কেনেকুৱা লাগিছে আৰু আজি ভিডিওটো উঠিব পায় ও বা কামটো দেখুৱাব পায় না ভালে লাগিছে হয় তুমি এটা লাগিছে ন হয় বেলা জানা বাৰু হয় Anti, apunya kamu kalau lagi sih aja? Amor bhar lagi sih. Bhar lagi sih. Yat kamu kori bhar lagi sih kan? Bhar lagi amor. Kok sun? Hei. Apunya jadi mil tu loko joy itu hoya sih. Kiba ya kak apunya obi gota apa kok sun? Mil tu তোমার হেৰি 5 বছৰ ৰানি হল হয় এই 5 বছৰ ধৰি জড়িত আছো এই দাদাজনৰ লগতে হয় বাইদ হত আছে আমাৰ হয় হয় একে লগে 5 বছৰ ধৰি মানে চলি আছে আৰু হয় নিকবা মই নহয় বাকি আঙ্কেল আপোনাৰ এক্সপেৰিয়েন্স এওঁলোকৰ লগত কাম কৰি কাম কৰি ভাল পাইছো মই হয় একো অসুবিধা নিয়া নাই বাৰু ভালকে সবে কাম কৰি আছে হয় ঠিকে আছে কেনেকুৱা লাগিছে আঙ্কেল আৰু আন্টি হত মানে কাম কৰি ভালে লাগিছে হয় 5 বছৰ কৰি আছো ৰানি হয় হয় ঠিকে আছে বাকি আন্টি মই ভালে লাগিছে বাউ কই বলে হয় আৰু লাগা নাই ষ্টাফটো কেনেকুৱা ভালে লাগিছে ঠিকে আছে আজি ব্লগটো অকন ব্যতিক্রম আছিল নতুন এটা কথা গম পালো আৰু আশা কৰো আপোনালোকৰ ভাল লাগিলে আহি থাকা ভিডিও কিটা চাই থাকিব আজি লৈ ইমানি Atlas mau raw materials pur, ana jikikhon gari tar kisu clip add kori disu, ya apnalke dekhise.